ভারতবর্ষত খাদ্যজাত সামগ্রীর ভিতর ধানে এক উল্লেখযোগ্য স্থান গ্রহণ করে আহিছে। অসমত ধানৰ পৰা চাউল তৈয়াৰ কৰাৰ লগতে বিভিন্ন ধৰণৰ মূল্য সংযোজিত সামগ্ৰী পৰম্পৰাগতভাৱে বিভিন্ন জাতি জনগোষ্ঠীয়ে তৈয়াৰ কৰি আহিছে। পৰম্পৰাগতভাৱে বিভিন্ন সামাজিক কাম-কাজ, উৎসৱ পাৰ্বণ আদিত এই সামগ্ৰীসমূহ ব্যৱহাৰ হৈ আহিছে। অসমত পৰম্পৰাগতভাৱে বিভিন্ন ধানৰ জাতৰ খেতি কৰি থকা হৈছে। তাৰ ভিতৰত বিশেষ গুণসম্পন্ন যিবিলাক ধানৰ জাত যেনে জহা, বৰা, চকুৱা, বোকা চাউল, ৰঙা চাউল এইবিলাকৰ খেতি আমি পৰম্পৰাগতভাৱে অতীজৰ পৰা কৰি অহা হৈছে। এই ধানবিলাকৰ এটা বিশেষ গুণ আছে। এই গুণবিলাকৰ কাৰণে অসমৰ মানুহে বিভিন্ন উৎসৱ পাৰ্বণত এই ধানবিলাক বিভিন্ন খোৱা সামগ্ৰী তৈয়াৰ কৰি মানুহে ব্যৱহাৰ কৰি আহিছে। এতিয়া সময় যোৱাৰ লগে লগে আমি দেখিছোঁ যে এই সম্পদবিলাক বা এই যিবিলাক আমি ধানৰ পৰা প্ৰডাক্ট উলিয়াওঁ বা আমি যিবিলাক সামগ্ৰী উলিয়াইছোঁ এই সামগ্ৰীবিলাকৰ বজাৰ মূল্য বাঢ়িবলৈ ধৰিছে, বজাৰত চাহিদা বাঢ়িবলৈ ধৰিছে। ঘৰুৱা বজাৰত ইয়াৰ চাহিদা লাহে লাহে বাঢ়িবলৈ ধৰাৰ লগে লগে এণ্টাৰপ্ৰিনৰশ্বিপ বা উদ্যমিতা বিকাশৰ কাৰণে যথেষ্ট সম্ভাৱনীয়তা বৃদ্ধি পাই আহিব ধৰিছে। তাৰ কাৰণে অসম কৃষি বিশ্ববিদ্যালয়ে ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটৰ কাৰিকৰী পৰামৰ্শত অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্পৰ অধীনত বিভিন্ন ধৰণৰ ভেলু এডেড প্ৰডাক্ট বা মূল্য সংযোজিত সামগ্ৰী কিছুমান উলিয়াই দিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। অসমত বিভিন্ন শ্ৰেণীৰ ধানৰ খেতি কৰা হয়। এনে কিছুমান বিশেষ গুণসম্পন্ন জাত হ'ল সুগন্ধি জাত, জহা, আঠাযুক্ত বৰা ধান, কোমল চাউল আৰু বোকা চাউল। ইয়াৰোপৰি ক'লা ধানৰ খেতি বৰ্তমান ৰাজ্যত অধিক জনপ্ৰিয় হৈ উঠিছে। উৎসৱ পাৰ্বণত জহা চাউলৰ ভাত বা পায়স বনোৱাৰ বিপৰীতে বৰা চাউলৰ পৰা বিভিন্ন পিঠা পনা তৈয়াৰ কৰা হয়। যাদুকৰী চাউল, কোমল চাউল নৰন্ধাকৈ খাব পৰা যায়। ধান বনাৰ পিছত ভঙা চাউলৰ পৰাও বিভিন্ন সামগ্ৰী তৈয়াৰ কৰিব পৰা যায়। পৰম্পৰাগতভাৱে অসমত চাউলৰ গুড়ি বা চিৰা তৈয়াৰ কৰিবলৈ ঢেঁকী ব্যৱহাৰ কৰা হয়। অসম কৃষি বিশ্ববিদ্যালয়ে ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটৰ কাৰিকৰী পৰামৰ্শত অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প চমুকৈ এপাৰ্টৰ জৰিয়তে ধানৰ মূল্য সংযোজনৰ বাবে বিভিন্ন যন্ত্ৰৰ সূচনা কৰিছে। এনে যন্ত্ৰ সূচনা কৰাৰ উদ্দেশ্য হ'ল ধানৰ মূল্য সংযোজনৰ জৰিয়তে ধান খেতিক বাণিজ্যিকভাৱে লাভজনক ব্যৱসায় হিচাপে পৰিগণিত কৰা, অসমীয়া সমাজৰ প্ৰয়োজনীয় পিঠা পনা আদি সময়মতে সহজলভ্য কৰা, উদ্যমিতাৰ বিকাশ ঘটোৱা, উৎপাদিত সামগ্ৰীসমূহ গুণগত মানৰ হোৱাটো নিশ্চিত কৰা, কৃষকৰ আয় বৃদ্ধি কৰা। এই প্ৰকল্পৰ জৰিয়তে কৃষকৰ মাজত প্ৰদৰ্শন কৰা বিভিন্ন যন্ত্ৰসমূহ হ'ল ইণ্ডেন চিলিণ্ডাৰ ছেপাৰেটৰ, পিঠাগুড়ি বনোৱা যন্ত্ৰ, চিৰা বনোৱা যন্ত্ৰ, মুড়ি বনোৱা যন্ত্ৰ। এপাৰ্টৰ অধীনত যিখিনি FPC গঠন কৰা হৈছে সেই FPCবিলাকে এই প্ৰডাক্টবিলাক তৈয়াৰ কৰি উলিয়াইছে। গতিকে আমি দেখিছোঁ যে তেওঁলোকে যিখন মাৰ্কেট এতিয়া ল'ব লাগিছিলে ঘৰুৱা মাৰ্কেটত, তেওঁলোকে লাহে লাহে সেই দিশে আগবাঢ়ি গৈ আছে। বিভিন্ন ধৰণৰ এই ভেলু এডেড প্ৰডাক্টৰ ওপৰত পৰীক্ষা নিৰীক্ষা চলি আছে। কিদৰে ধানৰ বা চাউলৰ বিভিন্ন সামগ্ৰী আৰু তৈয়াৰ কৰিব পাৰি, আইচক্ৰীম কেনেকৈ তৈয়াৰ কৰিব পাৰি বা কেক বা বিস্কুট আমি কেনেদৰে তৈয়াৰ কৰি আমি কেনেদৰে বজাৰলৈ উলিয়াই দিব পাৰোঁ তাৰ কাৰণে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চলাই আছে আৰু তাৰ কাৰণে আমি কিছুমান কাম ইতিমধ্যে হাতত লৈছোঁ। গতিকে আমাৰ যিখিনি অসমৰ যিখিনি এণ্টাৰপ্ৰিনৰছ বা যিখিনি বাডিং এণ্টাৰপ্ৰিনৰ, তেওঁলোকে যদি ধানৰ মূল্য শৃংখলত এনেদৰে মূল্য সংযোজিত কিছু কাম কৰিবলৈ বিচাৰে তেতিয়াহ'লে এনেধৰণৰ ৰাইচৰ ভেলু এডেড প্ৰডাক্টৰ কাৰণে তেওঁলোক যাব পাৰে। ইয়াৰ পিছতে আহে যে বিজনেছ প্লেন এটা বনোৱাৰ কথা বা বি প্লেন বনোৱাৰ কথা। তো এই বিজনেছ প্লেন বনোৱাৰ কথাটোত আমাৰ মাৰ্কেট ছাৰ্ভেৰ পৰা আদি কৰি ফাইনেন্সিয়েল যিটো এনালাইচিছ গোটেই কথাখিনি অন্তৰ্ভুক্ত হৈ থাকে। গতিকে এটা বিজনেছ আৰম্ভ কৰাৰ আগতে প্ৰথমতে এণ্টাৰপ্ৰিনৰখিনিয়ে বা যিখিনি ব্যৱসায়ী মন লৈ ব্যৱসায় কৰিবলৈ আহে তেওঁলোকে এটা বিজনেছ প্লেন তৈয়াৰ কৰাটো অতিকে প্ৰয়োজনীয়। সেই বিজনেছ প্লেনটোত চাব লাগে যাতে আমি প্ৰডাক্টটোৰ কাৰণে ঠিকমতে ফাইনেন্সিয়েল এচিষ্টেঞ্চ আমি ক'ৰবাৰ পৰা পাওঁ বা প্ৰডাক্টটো যদি আমি মাৰ্কেটত উলিয়াই দিওঁ সেই মাৰ্কেটখন দখল কৰিবলৈ সক্ষম হ'ব বা যিখিনি ৰুল এণ্ড ৰেগুলেশ্যন গভৰ্ণমেণ্টৰ আছে বা যিখিনি আমি কৰিবলগীয়া কাম তাত থাকে, FSSI নাম্বাৰে হওক বা আৰু যদি তেনেকুৱা কিমান লিগেল আমাৰ কৰিবলগীয়া থাকে সেইখিনি কৰি পেলাইহে আমি বজাৰত প্ৰডাক্ট এটা উলিয়াই দিব লাগে। গতিকে আমি দেখা পাওঁ যে প্ৰডাক্ট এটা উলিওৱাৰ আগতেই
বি প্লেন বা বিজনেছ প্লেনটো খুব ভালদৰে তৈয়াৰ কৰি লোৱাটো আটাইতকৈ গুৰুত্বপূৰ্ণ কাম। ইয়াৰ পিছত আমাৰ প্ৰডাক্ট এটা যেতিয়া আমি উলিয়াই দিওঁ, সেয়া ভেলু এডেড প্ৰডাক্টেই হওক বা অন্য কোনো এগ্ৰিকালচাৰ সামগ্ৰীয়েই হওক, আমি এটা কথা মনত ৰাখিব লাগিব যে প্ৰডাক্ট এটা উলিয়াই দিয়াৰ লগে লগে মানুহে সেইটো গ্ৰহণ নকৰিবও পাৰে। কাৰণ মানুহে যেতিয়া এটা প্ৰডাক্ট বজাৰত উলিয়াই দিয়া যায়, তাৰ প্ৰথম কথাটো হ'ল মানুহে কেইটামান ষ্টেজৰ মাজেৰে এই প্ৰডাক্টবিলাক বাহিৰলৈ ওলাই আহে। প্ৰথম কথাটো হ'ল এৱাৰনেছ, মানুহে সজাগ হ'ব লাগিব যে এনেকুৱা এটা প্ৰডাক্ট আমাৰ মাৰ্কেটত আহিছে। তাৰপিছত মানুহখিনিৰ এটা ইণ্টাৰেষ্ট গ্ৰ' হ'ব, মানুহখিনিয়ে ভাবিব যে এনেকুৱা এটা প্ৰডাক্ট আহিছে, গতিকে মই এই প্ৰডাক্টটোলৈ কিয় যাব লাগিব, এনেকুৱা এটা মনত তেওঁৰ চিন্তা আহিব। তাৰপিছত তেওঁ লাহেকৈ সেই প্ৰডাক্টটোৰ কাৰণে এটা ইভালুৱেশ্যনৰ কাৰণে, এই প্ৰডাক্টটো যদি মই লওঁ মোৰ কি লাভ হ'ব, বাকী প্ৰডাক্টতকৈ এই প্ৰডাক্টটো কিয় ভাল, এই কথাখিনি তেওঁলোকে চিন্তা কৰি এটা ইভালুৱেশ্যন কৰিব। তাৰপিছতহে তেওঁলোকে যাব ট্ৰায়েললৈকে। গতিকে ট্ৰায়েল যেতিয়া কৰিব, তেওঁলোকে প্ৰডাক্টটো হয়তো খাই চাব বা তেওঁলোকে বিভিন্ন ধৰণে পৰীক্ষা নিৰীক্ষা চলাব, তাৰপিছত মানুহে এডপশ্যন প্ৰচেছলৈ যাব। গতিকে এইটো এটা দীঘলীয়া প্ৰচেছ। গতিকে আমি এণ্টাৰপ্ৰেনৰখিনিয়ে বা যিখিনিয়ে আমি ভেলু এডেড প্ৰডাক্ট উলিয়াওঁ, তেওঁলোকে এই কথাটো ভাবিব নালাগে যে প্ৰডাক্ট এটা উলিওৱাৰ পিছতেই সেই প্ৰডাক্টটো বজাৰত চলিব। গতিকে আমি এই কথাখিনি মনত ৰাখি আমি ভেলু এডেড ৰাইচৰ যিখিনি প্ৰডাক্ট আছে বা চাউলৰ পৰা যিখিনি ভেলু এডেড প্ৰডাক্ট, মূল্য সংযোজিত প্ৰডাক্ট আমি উলিয়াব পাৰোঁ, আমি পৰম্পৰাগতভাৱে পিঠা পনা, বিভিন্ন ধৰণৰ পিঠা পনা আদি আমি যিবিলাক তৈয়াৰ কৰি আছোঁ, তাৰ বাবেও যিখিনি আমি কৰিব পৰা আছে, সেইখিনি কৰাৰ আগতে আমি এই বিজনেছৰ বিজনেছ প্লেন বা বিজনেছ আইডিয়া তৈয়াৰ কৰাৰ কাৰণে চিন্তা চৰ্চা কৰি আগবাঢ়িব লাগে।